এয়া কাঁহীত ৰেডি কৰি উলিয়াই লৈছোঁ পনীৰৰ ৰেচিপি। আজি পনীৰৰ ৰেচিপি একেবাৰে খুব সহজতে বনালোঁ আৰু সকলোৱে বনাব পাৰিব এনেধৰণে বনালে। গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া দেখিছেনে, পনীৰখিনি প্ৰথমতে টুকুৰা টুকুৰ কৰি কাটি লৈ ফ্ৰাই কৰি ল'লোঁ আৰু লগতে এয়া আলু দুটাও বেলেগকৈ বইল কৰি ল'লোঁ আৰু এইখিনি তেলখিনি মছলা মাত্ৰ পিঁয়াজ আৰু নহৰুহে ব্যৱহাৰ কৰিছোঁ। আজি আদাও দিয়া নাই, একেবাৰে সহজতে বনালোঁ। আৰু এয়া আলুখিনি সেই তেলখিনিতে দি ল'লোঁ, নিমখ হালধিও জোখমতে দি ল'লোঁ। এয়া দেখিছেনে, অকণমান দেৰি মই আলুখিনি ভাজি আছোঁ, কেঁচা কেঁচা ভাৱটো যোৱালৈকে ভাজিয়ে আছোঁ। আৰু আজি মানে মই ভাবিছোঁ ইয়াত বিলাহী যিহেতু আনি থোৱা নাছিলে, সেইকাৰণে মই আজি বিলাহীৰ বদলি বিলাহীৰ চচ দিম, আচলতে টমেটো চচ দিম। আৰু এইটো আচলতে মই খুব প্ৰথমবাৰৰ কাৰণেহে বনাইছোঁ দি পেলাই। আৰু আপোনালোকে এনেকৈ প্ৰথম বনালে আচলতে হয়তো আপোনালোকৰ ভয় লাগে ন, কেনেকুৱা হ'ব খাবলৈ। মোৰো আচলতে সেইটোৱে হৈছে, এতিয়া মই বনাই আছোঁ, কেনেকুৱা হয় মই ক'বই নোৱাৰোঁ। গতিকে বনাই আছোঁ, খুব বেছি ভাজি আছোঁ। আৰু যিহেতু আমাৰ চবেই বিলাহী খাই বেয়া পায়, সেইকাৰণে মই আজি বিলাহী চচ দিলোঁ। তথাপিও কিন্তু ভয় লাগি আছে যে বিলাহীৰ গোন্ধটো যদি ওলাই যায় কিন্তু নাখাব। কিন্তু এয়া ভাজি হোৱাৰ পাছত মই অলপ পানী দি দিলোঁ আৰু এয়া উতল অহাত পনীৰখিনিও দি দিলোঁ আৰু অলপ দেৰি ঢাকন দি আকৌ উতলিবলৈ দিলোঁ। আৰু হৈ গ'ল মোৰ পনীৰৰ ৰেচিপি। প্ৰায় 10-15 মিনিটমান উতলিবলৈ দিলোঁ। আৰু এতিয়া শেষত এয়া মান ধনিয়া পাত আৰু ওপৰতে অকণমান গোল নেমু চেপি দিছোঁ। গোল নেমু এইটো কাৰণে চেপিছোঁ যাতে বিলাহী চচৰ গোন্ধটো নাইকিয়া হয়, বিলাহীৰ গোন্ধটো নাইকিয়া হৈ যায়, সেইবাবেই দিলোঁ। আৰু আচলতে পিছতহে গম পাইছোঁ খাই পেলাই খুব বেছিয়ে টেষ্টি হৈছিলে। এনেধৰণে গোল নেমুৰ গোন্ধটো যেতিয়া আহি গ'ল আৰু ইয়াত অকণমান মিঠা টেঙাৰ সোৱাদ এটা আহিলে আৰু খুব বেছি ভাল লাগিছিল। আপোনালোকে যদি বনাই এনেধৰণে খোৱা নাই, ট্ৰাই কৰি চাবচোন, বৰ ভাল লাগে সঁচাকৈ। এয়া আমাৰ ল'ৰাটোলৈ বাঢ়ি ল'লোঁ প্ৰথমেই, আৰু তাক যিহেতু খুৱাওঁ সেইকাৰণে মই খুব কম মছলা ব্যৱহাৰ কৰোঁ, একেবাৰে কম মছলা। মানে আমি কেঁচা যিখিনি মছলা সেইখিনিহে ব্যৱহাৰ কৰোঁ, আদা নহৰু পিঁয়াজ। আজি আচলতে আদাও নাছিল, সেইকাৰণে মই অকল নহৰু আৰু পিঁয়াজেৰেই গোটেই ৰেচিপিটো বনাই দিলোঁ। আৰু খাবলৈ সঁচাকৈ বহুত বেছি ভাল হৈছিল আৰু কোনেও গমেই নাপালে যে ইয়াত মই বিলাহী চচো দিছিলোঁ।